বর্তমান নাবালিকাগৰাকীৰ অবস্থা যথেষ্ট সংকটজনক। মই কৈছো, মই দেখুৱাইছো ধিং বজাৰত বৰ্তমান ৰাইজ ওলাই আহিছে। মই দেখিছো ডিঙত বৰ্তমান ৰাইজ ক্ষুব্ধ হৈ পৰিছে, কাৰণ যি আমাৰ হাতত যি খবৰ আছে, নাবালিকাগৰাকীয়ে যি বৰ্তমান তেওঁ অচেতন অৱস্থাত আছে, কিন্তু তেওঁ অচেতন অৱস্থাত তেওঁ সংজ্ঞাহীন হোৱাৰ পূৰ্বে তেওঁ যি মন্তব্য প্ৰকাশ কৰিছিলে তাৰ পৰা এটা কথা গম পোৱা গৈছিলে, তাৰ এক অন্য সম্প্ৰদায়ৰ তিনি যুৱকে জঘন্য কাৰ্য সংঘটিত কৰিছিলে, মুখত খোপা দি পেলাই সেই যুৱতীগৰাকীক ধৰ্ষণ কৰা হৈছিলে। আৰু এই ঘটনাই কিন্তু বৰ্তমান ধিঙৰ ৰাইজক ক্ষুব্ধ কৰি তুলিছে। আমি এটা কথা কৈছো যে কলকাতাৰ যি ঘটনা সংঘটিছে, কলকাতাৰ ঘটনাই সমগ্ৰ দেশতে এনেধৰণৰ ঘটনাৰ বিৰুদ্ধে কঠোৰ আইনৰ পোষকতা কৰিছে। কিন্তু তাৰ পিছত নগাঁৱৰ ধিঙত এগৰাকী দশম মান শ্ৰেণীৰ ছাত্ৰীক যি জঘন্যভাৱে ধৰ্ষণ কৰা হৈছে, যি হত্যা কৰাৰ চেষ্টা কৰা হৈছে, টিউচনৰ পৰা ঘূৰি আহি থকা অৱস্থাত ধৰ্ষণ কৰি মুমূৰ্ষ অৱস্থাত পেলাই থৈ যোৱা হৈছে, তাৰ পিছত কিন্তু ধিঙৰ ৰাইজ ক্ষুব্ধ হৈ পৰিছে। মই দেখুৱাইছো কাইলৈ পুৱাৰ 5 বজাৰ পৰা অনিৰ্দিষ্টকালে ধিং বন্ধ কৰা হৈছে। মোৰ লগত স্থানীয় লোক আছে, মই জানিব চেষ্টা কৰিম কি ক'ব আপুনি। আজি যি এই জঘন্য কাণ্ডত যি তিনি নৰপিশাচে ইমান ডাঙৰ এটা অপৰাধমূলক কাম কৰিছে, এই তাক প্ৰয়াক্ত কৰি 2 ঘণ্টাৰ ভিতৰত আমাৰ প্ৰয়াক্ত কৰি আমাৰ সমাজৰ সন্মুখত আমাক লাগে, আমি তেখেতক বিচাৰিছো, আমাক ৰাতিপুৱাৰ ভিতৰত ন্যায় লাগে। আমি প্ৰশাসনক আহ্বান জনাইছো যাতে আমাক ৰাতিপুৱাৰ ভিতৰত আমাক ন্যায় দিয়ে। ঠিক আছে, যিকেইখন যিকেইটা নৰপিশাচে এইটো কাণ্ড কৰিছে, এইটো আমাৰ চবৰে বাই বনিয়াব পাৰে। ঠিক আছে, যদিহে ৰাতিপুৱাৰ ভিতৰত আমি ন্যায় নাপাওঁ, তেতিয়াহ'লে অনিৰ্দিষ্টকাললৈ ধিং বন্ধ থাকিব, আৰু তাৰ নেক্সট পদক্ষেপ আমি ধিংবাসীয়ে কেনেকৈ ল'ব লাগে সেইটো আমি ল'ম। মই প্ৰাঞ্জল, বৰ্তমান ৰাইজে বিচাৰিছে যিকেইটা নৰপিশাচে ঘটনা সংঘটিত কৰিলে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে। মই দেখুৱাইছো ধিং আঞ্চলিক ছাত্ৰ সন্থাই বৰ্তমান যি বন্ধৰ আহ্বান কৰিছে, মই দেখুৱাইছো ইয়াত মাইক যোগে তেওঁলোকে ঘোষণা কৰিছে ধিং আঞ্চলিক ছাত্ৰ সন্থাই বৰ্তমান ছাত্ৰ সন্থাৰ উদ্যোগত অহাকালিলৈ ধিং আঞ্চলিক ছাত্ৰ সন্থাই বৰ্তমান যি বন্ধৰ ঘোষণা কৰিছে আৰু অহা কাইলৈৰ পৰা পুৱাৰ পৰা 5 বজাৰ পৰা বন্ধ ঘোষণা কৰিছে, আৰু এতিয়াৰ পৰা ৰাইজে কৈছে এতিয়াৰ পৰা বন্ধ কৰি দিয়া হ'ব। মোৰ লগত আৰু এগৰাকী ছাত্ৰ সন্থাৰ আছে ঠিক আছে, সেইবিলাক কিয় পঢ়াওনে কি কৰি আছে, ছোৱালীক ৰেপ কৰি পেলাই পেলাই গৈছে, ইয়াত পঢ়াৰ ঘৰ আছিলে কি কৰি আছে, উঠাব আমাক ন্যায় লাগে, আমাৰ ৰাতিপুৱাৰ ভিতৰত ন্যায় লাগে, আমাক লাগে সকলোকে ধিং বজাত আহি পেলাই উপস্থিত হৈ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আমি ধিংবাসী ৰাইজৰ হৈ অনুৰোধ জনাইছো। ধন্যবাদ। নিশ্চয় ধিং আঞ্চলিক ছাত্ৰ সন্থাই কাইলৈ পুৱা 10 বজাত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। তেওঁলোকে কৈছে যে পুৱা 5 বজাৰ পৰা বন্ধ থকা হ'ব, কিন্তু মই এটা কথা পুনৰ কৈছো, ধিঙৰ ৰাইজে বিচাৰিছে দোষীক বিচাৰি উলিয়াব লাগে। কোন পাষণ্ডই, কোন নৰপিশাচে এগৰাকী 14 বছৰীয়া ছোৱালীক ধৰ্ষণ কৰিছে, এগৰাকী কিশোৰীক ধৰ্ষণ কৰিছে, দশম মান শ্ৰেণীৰ ছাত্ৰী টিউচনৰ পৰা ঘৰলৈ আহি থকা অৱস্থাত ধৰ্ষণ কৰি পেলাই থৈ গৈছে, সেই পাষণ্ডক উলিয়াই গ্ৰেপ্তাৰ কৰি ফাঁচী প্ৰদান কৰিব লাগে, সেয়া সকলো বিচাৰিছে। মই দেখাইছো ধিঙৰ ৰাইজ ক্ষুব্ধ হৈ পৰিছে, মই দেখুৱাইছো বৰ্তমান ফুটেজৰ
আমার ক্যামেরার হাত দিব, আমার ক্যামেরার হাত দিব, ক্যামেরার হাত দিব, ইয়ার মুম্বাই তো হয় প্রাঞ্জল প্রাঞ্জল প্রাঞ্জল, আমি আমি ক্যামেরার হাত, আমার ক্যামেরার হাত দিব, আমার আমার ক্যামেরার হাত দিব, আমি কইছো আমার ক্যামেরার হাত দিব, আর তাইছো আমার আমি আমি পুনৰ কৈছো যে রাইজ বর্তমান ক্ষুব্ধ হৈ আছে, প্রাঞ্জল আমি কিছু সময়ের পিছত পোনপটীয়া সমস্যা করব লাগবে, কিন্তু রাইজ ক্ষুব্ধ হয়ে আছে, যথেষ্ট পরিস্থিত হয়ে আছে, গতি আমি কিছু সময়ের পিছত পোনপটীয়া সমস্যা করিম।